ধনৰ খকে ইজনৰ পাছত সিজনক দেখুৱাইছে ৰঙাঘৰৰ বাট। সকলো দেখি শুনো নপলাই দুই নম্বৰী ধন গোটোৱাৰ হেঁপাহ। মৰিগাঁৱত গ্ৰেপ্তাৰ উৎকোচকাণ্ডত জড়িত মহিলা। নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অনুপমা দেৱী নামৰ মহিলাগৰাকীক। মৰিগাঁৱত বৃহস্পতিবাৰে সন্ধিয়া দুৰ্নীতি নিবাৰকৰ অভিযানত আটক হৈছিল মৰিগাঁও জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলী। ঠিকাদাৰৰ সৈতে ধনৰ লেনদেন চলি থকাৰ সময়তেই অভিযান চলাইছিল দুৰ্নীতি নিবাৰক শাখাই। সেই সময়ত কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীৰ সৈতে উপস্থিত আছিল অনুপমা দেৱী। কিন্তু দুৰ্নীতি নিবাৰকৰ চকুত ধূলি দি অভিযানৰ সময়তে লেনদেনৰ সকলো ধন লৈ পলাই গৈছিল অনুপমা দেৱী। অনুপমাক বিচাৰি মৰিগাঁও আৰক্ষীয়ে নিশাই চলাইছিল অভিযান আৰু গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল অনুপমাক। উল্লেখ্য যে নিশা আৰক্ষীৰ অভিযানত কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীৰ ঘৰৰ পৰা উদ্ধাৰ হয় 2 লাখ টকা। ইফালে মানকাছৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়টো উৎকোচ লৈ নিলম্বিত হ'ল উচ্চ বৰ্গৰ সহায়ক আখেৰুজামান। News18ত সম্প্ৰচাৰ হৈছিল মাটিৰ কাম কাজৰ নামত আখেৰুজামানে উৎকোচ লোৱাৰ বাতৰি। বাতৰি সম্প্ৰচাৰৰ পাছতেই দক্ষিণ শালমৰা মানকাছৰ জিলাৰ আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই নিলম্বন কৰে ঘোষকুৰ কৰ্মচাৰীজনক। অভিযোগ মতে 2005 চনতো চাকৰি জালিয়াতে কৰি টকা লৈ দুবছৰৰ বাবে নিলম্বন হৈছিল এইজন আখেৰুজামান। তাৰ ওচৰত গ'লে আমাৰ কোনো কামেই নহয়, পইচা নিদিলে তাক কোনো কামেই সি নকৰে, পইচা লোৱাৰ পিছতো সি বিভিন্নভাৱে হেৰাজমেণ্ট কৰে ৰাইজক। ইফালে ধেমাজিত আটক হ'ল লোক নিৰ্মাণ বিভাগৰ এগৰাকী অতিৰিক্ত কাৰ্যবাহী অভিযন্তা। বিষয়াগৰাকীৰ নাম সুনীল দলে। অসম মালা আঁচনিৰ অধীনত নিৰ্মাণ হৈ থকা পথ নিৰ্মাণৰ ভূমি অধিগ্ৰহণৰ ক্ষতিপূৰণত খেলিমেলি কৰিছিল এইগৰাকী বিষয়াই। অভিযন্তাগৰাকীক আটক কৰি ধেমাজি থানাত আৰক্ষীয়ে সোধা পোছা চলাই আছে। এই গোচৰত আন কেইবাগৰাকীও বিষয়া কৰ্মচাৰী গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে। CM ভিজিলেন্সতো দিছিলোঁ, উত্তৰ CM ভিজিলেন্সৰ মানুহ আহি আমাৰ কেছটো তদন্ত কৰি গ'ল, তদন্ত কৰি তেওঁলোকেও ৰিপৰ্ট দাখিল কৰিছোঁ বুলি কৈছে। চিৰাঙত খুদ চৰিত্ৰৰ চৰিত্ৰত লাগিল ডাক। চিৰাং জিলাৰ OBC মৰ্চাৰ উপসভাপতি চৰিত্ৰ বৰ্মনে অংগনবাদী কেন্দ্ৰত চাকৰি দিয়া নামত এগৰাকী মহিলাৰ পৰা লৈছিল 1 লাখ টকা। হৃদয়ক কিবা এটা কথা কৈছিলে, মই কিবা আলোচনা কৰিছা? অ কৰছোঁ। কোনদিনা দিব লাগে? 50 কো আগতে যিমান সোনকালে পাৰা। অ তাৰমানে তোক মই হেৰি কৈছোঁ, কালি হৃদয়ক কথাখিনি তোক বা কৈছিল না কোনে? অ হৃদয় আৰু তোৰ বাহিৰে যাতে দ্বিতীয় কোনো ব্যক্তি গম নাপায়। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।